গীতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাস। তই নগলে নহয়নে? একো নকলি যে? মোৰ কথাবোৰ বুজিবলৈ তই কিয় চেষ্টা নকৰ? কিমান দিন কলো তহঁত বাপেৰ পুতৰৰ মোৰ কথাৰ প্ৰতি কোনো কাণসাৰেই নাই, মোৰ যেন কোনো গুৰুত্বই নাই। এতিয়াও যে বকি আছো, কথাবোৰতো মূৰত সোমোৱা নাই তোৰ, হেৰৌ শুনিছনে নাই? তই ধনী হোৱাৰ লোভত তহঁত বাপেৰ পুতেৰ দুয়োটা বলিয়া হৈ গৈছ, টকাৰ লোভে তহঁতক বলিয়া কৰিছে। মোৰ শেষ কথা, সেই টকা ঘৰত সোমোৱাব নোৱাৰ, আৰু মোক অমান্য কৰি যদি সেই টকা ঘৰত সোমোৱাও তেনেহলে মোক আৰু নেপাবি। হ'লনে? ৰাতিপুৱাই ৰাতিপুৱাই এসোপা ভাত দিছ নে ভিক দিছ? দিনে ৰাতিয়ে এটাই কথা, টকা নালাগে টকা নালাগে। সেইখিনি টকা নহলে খাবি কি? নেখাই শুকাই মৰি, তথাপি মই সেই টকাৰে পানী এটোপাও মুখত নলওঁ, গতিকে কলৈকো গৈ লাভ নাই। পাগল হৈছো নেকি? মুখেৰে যি মন যায় তাকে বকিছ যে? টকা পইচাৰ কথা তই চিন্তা কৰিব নালাগে, আমি পুৰুষ মানুহ, যি মন যায় তাকে কৰিম। অ', এইবাৰ তই পুৰুষ হবলৈ ওলাইছ? এজনে পুৰুষ হবলৈ গৈ কি হল গৈ দেখা নাই? জানো কিয় অনবৰতে খং উঠি থকা হ'ল, হ'লেও সি ইমানখিনি কৰিব নালাগিছিল। এইখন ঘৰত আজিলৈকে কাৰো খঙত মই কাপ এটাও ভাঙি পোৱা নাই।
তেনেস্থলত পাকঘৰৰ বাচন আজি আহি চোতালত। তোৰ বেয়া লাগিছে নহয়, কি কৰিবি, আমি দুয়ো কেৱল সহ্য কৰিয়ে থাকিব লাগিব, তাৰ বাহিৰেতো আমাৰ একো উপায় নাই। এইবোৰ চব আপোনাৰ কাৰণেই হৈছে, টকা খবৰ পিছত দৌৰিলেহে হয় নেকি? আমিনো ক'ত দৌৰিছোঁ, মানুহবিলাকে আমাৰ পিছত দৌৰিছে, মানুহবোৰে টকা দিবলৈ উঠি পৰি লাগিছে। নলওঁ বুলি ক'লে কোনোবাই জোৰ জুলুম কৰি দিব পাৰে নেকি? খাৰাং খাচকৈ কিয় কৈ দিব পৰা নাই যে আমাক টকা নালাগে বুলি? আপুনি টকা নালাগে বুলি ক'ব পৰা নাই কাৰণ সেই টকাখিনিত আপোনাৰো লোভ আছে। বুঢ়া কালত ধনী হোৱাৰ লোভতেইতো এইবিলাক হ'ব ধৰিছে। জীৱনটো অভাৱ অনাটনত পাৰ কৰিছিলোঁ কিন্তু অশান্তি নাছিল। এতিয়া অভাৱ শেষ হ'ব বুলি ভাবোঁতে অশান্তিয়ে চাৰিওপিনৰ পৰা আহি হেঁচি ধৰিছেহি। হেৰি, মই আপোনাক অনুৰোধ কৰিছোঁ, সময় থাকোঁতে এইবিলাকৰ পৰা আঁতৰি আহক। বহি থাকিব নালাগে, অলপ লাহে লাহে আগুৱাই যাওকচোন। ল'ৰাটো যিটোহে খঙত ওলাই গৈছে, ক'ৰবাত কিবা অঘটন নকৰিলেই হয়। সি একো নকৰে, কিবা অঘটন কৰাৰ সাহস আৰু শক্তি নাই কাৰণে সি ঘৰৰ বস্তুবোৰ দলিয়াইছে। কিবা কৰিব খোজা মানুহে এইবোৰ নকৰে নহয়। তাৰমানে আপুনি আগবাঢ়ি নাযায়? আগবাঢ়িবা বিচাৰি যোৱাৰ প্ৰয়োজন নাই, বুঢ়া গৰুৱে বেৰ ভাঙি খেতি খাবলৈ নাযায়, খালি ধানা খাবলৈ সি ঘূৰি আহিবই। অ, কি হ'ল, মুখখন এনেকৈ উফন্দাই বহি আছা যে, কোৱা না কি হ'ল? মোক অলপ অকলে থাকিবলৈ দে। অ, তাৰমানে মই অহাৰ বাবে বেয়া পাইছা? বুজিছো, এতিয়া টকা পোৱাৰ দিন ওচৰ চাপি আহিছেতো, সেইকাৰণে তোমাৰ খংৰাগবোৰো বেছি হৈ আহিছে। মই তাৰমানে টকাৰ লোভতে তোমাৰ ওচৰলৈ অহা বুলি ভাবিছা? হ'ব দিয়া, আজি পিছত নাহো। আমি কিজানি টকাখিনি নলম। কিয়, হঠাতে তোমালোক বলিয়া হলা নেকি, ইমান টকা এনেই এৰি দিবা? মানুহে শুনিলে কি বুলি ক'ব? হে ভগৱান, মই এইবোৰ কি শুনিছো! তুমি সঁচাই কৈছানে নে মোক জোকাইছা? মায়ে কৈছে সেই টকাখিনি গ্ৰহণ নকৰে, আৰু সেইবোৰ টকা যদি ঘৰৰ ভিতৰত সোমাই মা হেনো ঘৰৰ পৰা ওলাই যাব। কি বুঢ়ী, এইবোৰ কি পাং পাতিছে! কোনোবাই চাগে বুদ্ধি কৰি বুঢ়ীৰ মূৰত এই কুকথাবোৰ সোমাই দিছে। আৰু তুমিও কি ল'ৰাহে, এই বয়সত বুঢ়ীৰ কথা শুনি টকাখিনি নলওঁ বুলি ক'লা? যিমান হ'লেও তেখেত মা। কেনেকুৱা মাহে তোমাৰ সুখৰ বাবে অহা টকাখিনি নলওঁ বুলি ক'লে? তাৰমানে তেওঁ তোমাৰ সুখ নিবিচাৰে। তুমি ধনী হবা, সুখত থাকিবা, তেওঁলোককো সুখত ৰাখিবা। ঘৰলৈ অহা লক্ষ্মীক কোনোবাই অপমান কৰে জানো? এই বুঢ়ীয়ে মানে তোমাৰ মায়ে যেনিবা টকাখিনি নলওঁ বুলিয়ে ক'লে, তুমি ল'ম বুলি কৈছাতো? বহুত দিন ক'লো কিন্তু তেওঁ মানি নলয়। মানি নল'লে হ'বনে? তুমি জোৰ কৰি হ'লেও মান্তি কৰাবই লাগিব। মুখত তলা মাৰি থৈ মাৰ কথা শুনি থকা কিজানি? তুমি মান্তি কৰিব নোৱাৰা যদি কোৱা, মই যাম। তই গৈ কি কবিগৈ, তই নালাগে, যি কৰিব লাগে মই কৰিম। তুমি যে মুখ খুলি কাৰোবাক কিবা ক'ব পাৰিবা মোৰ সন্দেহ আছে। মুখ খোলাই নহয়, আজিৰ পৰা হাত খোলাও আৰম্ভ কৰি দিছো, আজি কাঁহী বাতি গিলাচ চব দলিয়াই দিছো। কি সঁচাই কৈছা, ক'ত দলিয়াইছা? ভিতৰৰ পৰা ডাইৰেক্ট চোতাললৈ দলিয়াই দিছো, পিতাই বাৰাণ্ডাতে বহি আছিল, মুখেৰে কিন্তু তোৰ শব্দ এটাও কোৱা নাই। কি, কেৱল কাঁহী বাতি গিলাচহে দলিয়ালা? কেৰাহী বা কিবা এটা দলিয়াই একেবাৰে চেপেটা কৰি দিব লাগিছিল, হ'লেও কিবা এটা যে আৰম্ভণি কৰিলা। যিয়ে নহওক, আজি তুমি তোমাৰ সাহসৰ পৰিচয় দিলা, মোৰ আজি বৰ ভাল লাগিছে জানা।
আসলতে সেইবোৰ কৰি মোৰ অকনো ভাল লগা নাই। বাধ্য হৈহে তেনে কৰিছো। কিয়? তাৰ মানে তোমাৰ ধনী হবলৈ মন নাই? আসলতে টকাখিনি লবলৈ পিতাইৰো মন নাই। কিয়? তেখেতৰ টকাখিনি লবলৈ মন আছে বুলি তুমিয়ে কৈছিলা। কৈছিলো, আৰু তেওঁ টকাখিনি লবলৈ মান্তি হৈছিল বেলেগ এটা তাৰণাত, জীয়াই থকাৰ তাৰণাত, মোক জীয়াই ৰখাৰ তাৰণাত, ধনী হোৱাৰ তাৰণাত নহয়। এতিয়াতো মই যাবই ওলালো, দেৰি হৈছে নহয়। এটা কামকে কৰ দে, সন্ধিয়া তহঁতৰ ঘৰলৈকে এপাক আহোঁ, হ'বনে? হ'ব দে। সেইবোৰ একো নহয়, তই এইবাৰ মোক মাছ নোহোৱা ঠাইত বৰশী মাৰিবলৈ দিলি। কি? অঁ, মোৰতো একেবাৰে মৰি যাওঁ লাগিছে। পাগল মানুহ এঘৰৰ পিছত দৌৰি সপোন দেখি মৰিলো, চব তোৰ কাৰণে হৈছে। তোৰ এই বেছি চিন্তা কৰা স্বভাৱটো জীৱনৰ পৰা নগ'ল। কিবা এটা সামান্য ঘটনা হ'লেই ৰামায়ণ মহাভাৰত লিখা ঋষিমুনিৰ দৰে ধ্যানত বহি খাব শুব নোৱাৰা হ'ব। ইমানবোৰ ভাবিবলগীয়া একো নাই। আগতেও কৈছিল ভাবিবলগীয়া একো নাই, কিন্তু নাভাবোতেই কি ডাঙৰ ঘটনা এটা ঘটি গ'ল চকুৰ আগতে। তাক জানো মনৰ পৰা মুচি দিব পাৰিম। বাপুকনৰ দৰে ল'ৰা এইবোৰ কথা আৰু মনলৈ নানিবি। কি হ'ল, একেবাৰে মন চন মাৰি আহিছ যে? নাই, একো নাই। তই একো নাই বুলি ক'লে মই নামানিম নহয়। তোক দেখিয়ে মই গম পাইছোঁ তোৰ যে কিবা এটা হৈছে। কচোন তোৰ প্ৰব্লেমটো কি? বেলুনৰ আৰু কিহৰ প্ৰব্লেম? গাঁওখনৰ ভিতৰত এখি ধনী মানুহ হ'ব। হেৰো টকা পোৱাই নাই ধনী বুলি ক'লিয়েই নে? আখি টকাকেইটাই হাতলৈ আহি ল'ব দেচোন। এইবোৰ টকা আৰু কি, আজি আহি হাতত পৰা নাই যদিও কাইলৈ পৰিবই। গতিকে আমাৰ বেলুন আৰু আগৰ বেলুন হৈ থকা নাই নে কি কয় ইন্দ্ৰ? দে দে, হ'ব দে, যা বহ তহঁত, মই যাওঁ। আচ্ছা কচোন এতিয়া তোৰ কি হৈছে? তোৰ লগত মোৰ অলপ কথা আছে, দৰকাৰী। কচোন। ইয়াত ক'ব নোৱাৰি, অকলশৰীয়াকৈ ক'ব লাগিব। এতিয়াতো মই যাবই ওলালো, দেৰি হৈছে নহয়। এটা কামকে কৰোঁ দে, সন্ধিয়া তহঁতৰ ঘৰলৈকে এপাক আহোঁ, হ'বনে? হ'ব দে। ঠিক আছে বাৰু দে, তই বহ। এনেই মানে পেপাৰৰ হেডলাইনকেইটা এবাৰ ওপৰে ওপৰে চকু ফুৰালোঁ আৰু। ঐ এই, ইয়াক চাহ একাপ দিবিচোন, পইচাটো মই দি দিম। হ'ব দে, তই বহ, সন্ধিয়া মই আহিম। ঠিক আছে, ৰহ। বহাগী, ঐ বহাগী, বহাগী, ঐ বহাগী, ৱাও, কি ছোৱালী অ তই, ইমান চিঞৰ দিছোঁ তই শুনা নাই? অ' নুশুনাৰ ভাওজনী মোৰ পৰা পলাব বিচাৰিছে, এতিয়া কামটো হৈ গ'ল তো। আৰে মই তই মাতি থকা শুনাই নাই। কি ক'লি, মই মাতি থকা তই শুনা নাই? নাইতো, মই তোক মিছা কিয় মাতিম? মই মানে কিবা এটা ভাবি আহি আছিলোঁ, সেইকাৰণে শুনা নাছিলোঁ চাগে। শুন, কথাবিলাক ভাবিবলৈ এইবিলাক ঠাই নহয়। ঘৰলৈ গৈ বিচনাত বহি বা শুই চকুকেইটা মুদি এইবিলাক কথা ভাবিব লাগে। ৰাস্তাই কেইটাই যিকোনো কথা ভাবিব নাপায়।
মই কি ভাবি আছো তই জান নেকি? কিয় নাজানো? তই সেই বেলুন নহয় মানে তই বলরামৰ কথাই ভাবি আছা দে। কি তই এইবোৰ কথা কেনেকৈ জানো? আৰু এইটো জানো যে সেই টকাৰে তই কি কৰিবি, গাড়ী কিনিবি নে ঘৰ বনাবি, গাঁৱতেই থাকিবি নে চহৰ নগৰলৈকে যাবি, হা? সেইবোৰ একো নহয়। তই এইবাৰ মোক মাছ নোহোৱা ঠাইত বৰশী মাৰিবলৈ দিলি। কি? অঁ, মোৰতো একেবাৰে মৰি যাওঁ লাগিছে। পাগল মানুহে ঘৰৰ পিছত দৌৰি সপোন দেখি মৰিলোঁ। চব তোৰ কাৰণে হৈছে। কিন্তু হৈছে কি? আৰে মোক নকওঁ কিয়? টকাবোৰ বোলে সিহঁতে গ্ৰহণ নকৰে। কোনে ক'লে তোক? কোনে ক'ব? সেই লেঙেৰাটোৱে কৈ থৈ গ'ল। তই বেলুনক লেঙেৰা বুলি কৈছ? লেঙেৰাক লেঙেৰা বুলি নকম নেকি? আৰু মই এনেও সেইজনৰ পিছত দৌৰা ছোৱালী নাছিলোঁ। তই কোৱা বাবেহে ইমানবোৰ টকা পালে ৰাজৰাণীৰ দৰে থাকিব পাৰিবি। তই কৈছিলি নে নাই? ইমান টকা এৰি দিব নোৱাৰে। কোনেও নিদিয়ে, জ্ঞানেও নিদিয়ে, মূৰ্খয়েও নিদিয়ে। তই আজি ধনী হ'বলৈ ওলাইছ, আৰু মোৰ সমান সুখী মানুহ কোনো নাইয়েই। সঁচাই বৰ সুখ পাইছ ন? আৰে কিয় নাপাম পেহা, কেৱল সুখ পোৱাই নহয় আমি তোক গৌৰৱ কৰিছো। চা পেহা, বাপুগণ সঁচাকে তোৰ সুযোগ্য সন্তান আছিল, আৰু সেইকাৰণে মৰাৰ পিছত সি গোটেই পৰিয়ালটোক বচাই থৈ গ'ল। চাচোন, আমাক বচাবলৈ সি আত্ম বলিদান দিব লাগেনে? তোক প্ৰমাণ চাবৰ কাৰণে কৈছে কিজানি? টকা নাপালে তই ভাল পাই থাকিবি নে নেথাক? এইবাৰ চালো ল'ৰা, তই নিজেহে নিজক চালো বুলি ভাব, তোতকৈ সি বেছি চালো। কিন্তু কথাবোৰ মোক যেনেকৈহে ক'লে, আচলতে বোলে মাকৰ টকাখিনি লোৱাত আপত্তি। আজি পুৱা বোলে মাকৰ লগত কাজিয়া লাগি কাঁহী বাতি একেবাৰে দলিয়াই থৈ আহিছে। কি? ইমানখিনি হৈছে? শুন, তই চিন্তা নকৰিবি, মই আহি আছোঁ, আচল খবৰ পাম বাপেকৰ ওচৰত। বাকীবোৰ নিমিত্ত মূল গুৰি পথা ধৰি আছে বেলুনৰ বাপেক পেহাই। তই চিন্তা নকৰিবি, পেহাক লগ ধৰি তোক মই জনাম। হ'ব দে, সোনকালে জনাবি কিন্তু। ঠিক আছে। আপুনি বহি থাকিল যে, অকণমান আগবাঢ়ি গৈ তাক চাই নাহেগৈ কেলে? মোৰচোন বৰ ভয় ভয় লাগিছে। মই জানো তেতিয়া কোৱা নাই, চিন্তা কৰিব নালাগে, সি নিজেই আহিব, একো চিন্তা নাই। আজি আকৌ ই আহিল গৈ কেলে? এতিয়াচোন ঘনকৈ অহা আৰম্ভ কৰিছে, কি যে মানুহবোৰ ঘৰখনলৈ আহি থকা হৈছে। একেলগে ইমান সপা টকা পালে সৰু সুৰা বেমাৰ গাত থাকিবনে? পলাই ফাট মাৰে। যিয়েই নহওক, শেষত যে পেহা তহঁতৰ ভাগ্যখন ঘূৰি আহিল, আমাৰ সঁচাকৈ ভাল লাগিছে যে আমাৰ মৰমৰ পেহাজন এতিয়া গোটেই গাঁওখনৰ ভিতৰতে ধনী মানুহ হ'ব ওলাইছে। তাৰমানে ধনী হোৱা খবৰ ল'বলৈহে আহি ওলাইছহি? আহিমতো। তই আজি ধনী হ'বলৈ ওলাইছ, আৰু মোৰ সমান সুখী মানুহ কোনো নাইয়েই। সঁচাই বৰ সুখ পাইছ ন? আৰে কিয় নাপাম পেহা, কেৱল সুখ পোৱাই নহয় আমি তোক গৌৰৱ কৰিছোঁ। চা পেহা, বাপুগণ সঁচাকৈ তোৰ সুযোগ্য সন্তান আছিল, আৰু সেইকাৰণে মৰাৰ পিছত সি গোটেই পৰিয়ালটোক বচাই থৈ গ'ল। চাচোন, আমাক বচাবলৈ সি আত্ম বলিদান দিব লাগেনে? তাৰ বাবে দুখ নকৰিবি, গৌৰৱ কৰিবলৈ শিকচোন। বাপুগণ সঁচাকৈ আমাৰ অঞ্চলটোৰ বাবেই গৌৰৱ আছিল,
যাৰ বাবে আজি তহঁতে লাভ কৰিবি 10 লাখ টকা। 10 লাখ টকা বহুত টকা পেহা, বহুত। বহুত টকা নহয়নে? অঁ, আমাৰ গোট এতিয়া তোৰ সমান ধনী মানুহেই নাই। কিন্তু মোৰ এটা ভয় হৈছে অ' হলধৰ। আগবহালে সিনথল কনফিডেন্স প্লাস।